নমস্কাৰ। কবিতাৰ শিৰোনাম হে চৰাত বিষ্ণু। কথা আৰু পাঠ জোনালী ডেকাৰ। হে চৰাত বিষ্ণু, তোমাৰ গীতেৰে কবিতাৰে কণ্ঠেৰে নতুন যুগৰ নতুন জ্যোতিৰে সুৰৰ দেউল মুকলি হ'ল। তোমাৰ সেই স্মৃতিয়ে আজি ৰূপৰ শিকলি ছিঙি মুক্ত দুৱাৰত থিয় দিছে। ছন্দে ছন্দে নৱ নৱ গুণেৰে নৱ নৱ প্ৰেৰণাৰে প্ৰকাশিত হৈছেহি ঐক্য সংহতিৰ বান্ধোন। হে চৰাত বিষ্ণু, মুক্তিকামী স্বাভিমানী জনতাৰ কণ্ঠত তোমাক আবাহন। যুগে যুগে প্ৰয়োজন তোমাৰ কণ্ঠ আৰ্তজনক। হে চৰাত বিষ্ণু, তুমিয়েই চৰাইছিলা জনমভূমিৰ শিৰত মুকুতিৰ জেউতি। বিশ্ববাসীৰ ৰুদ্ধ মনৰ দুৱাৰ মুক্ত কৰি উচ্চ কণ্ঠে বিজয়ৰ গান গাবলৈ জনাইছিলা উদগ্ৰ আহ্বান। এন্ধাৰ বিনাশী নতুনৰ আলোকেৰে নতুন যুগ গঢ়া হে মহান, তোমাক প্ৰণাম, তোমাক